মোর বুকুরে খসানতে তুক রাখিছো তই নজনাকে বনরিয়া। ওয়েলকাম ব্যাক টু মাই চ্যানেল, মই কমিছো পিপল। এতিয়া আমি কলকাতা আছো, কলকাতাত ফুৰিম আৰু আমি দোকান বজাৰ কৰোঁ আৰু যিখিনি বাৰু এইখিনি দেখাই দিম চাব আপোনালোকে ভিডিঅ'টো, মই পুৰা মজা হ'ব চাব। এইখন হৈছে খাওৰা ষ্টেচন, বহুত ডাঙৰ ষ্টেচন হয় এইখন। আমি টেষ্ট নম্বৰ প্লেটফৰ্মত নামি নমাই দিছোঁ আমাক চাবে। আপোনালোকে এইটো হ'ল খাওৰা ৰেলৱে ষ্টেচনৰ বাহিৰত কিমান ধুনীয়া পৰিৱেশ, পুৰা মজা, কিমান ধুনীয়া লাগিছে। তো কিমান ডাঙৰ ষ্টেচন হয় হাওৰাখন, কলকাতা বহুত ডাঙৰ হয়, ডাঙৰ এখন বিল্ডিং, ৰজাৰ ঘৰৰ নিচিনা লাগিছে, মজা লাগিছে, চব ইমান ধুনীয়া লাগিছে। আৰু এইবিলাক চব গাড়ী আমাৰ ফালে নাই, এইবিলাক গাড়ী ফালে টেক্সি, এইবিলাক টেক্সি হয়, চব চব টেক্সি হয়, এইবিলাক বেলেগ ধৰণৰ টেক্সি, আমাৰ অসমত নাই এইবিলাক টেক্সি, অকল কলকাতাত আছে আৰু কত চোৱা নাই এইবিলাক টেক্সি। মানে কলকাতা মেইন টাউনতে খোজকাঢ়ি আছোঁ আৰু চব ইয়াৰ বাছবিলাক বেলেগ ধৰণৰ, মানে আমাৰ অসমৰ নিচিনা নহয় বাছবিলাক, চব আনকমন বাছ, কেনেকৈ চালে আৰু আছে। এইটো এতিয়া আমি চাহ খাই চব কেনেকৈ বাতি চাহ দিছে আপোনালোকে চাব। এইটো হেৰি চব মাটি মাটি আছে, চাহ খাই আছে আমি, মজা লাগে কিন্তু চাব গৈছোঁ। আপোনালোকে হাৰাবিৰি দোকান চাব, আপোনালোকে মোৰ মুখত আছে হাৰাবিৰি চাব। এইটো চাওক, এইখনো হ'ল হাওৰা ব্ৰিজ, কলকাতাৰ হাওৰা ব্ৰিজখন চাওক, এইটো কিমান ডাঙৰ আৰু এইফালে আছে, এইফালে সোমাই যাম চাওক। এখন চাওক হাওৰা ব্ৰিজৰ মাজেদি গৈ আছে আমি খোজকাঢ়ি, কিমান ধুনীয়া চাওক হাওৰা ব্ৰিজৰ মাজেদি গৈ আছোঁ আমি এতিয়া, মজা লাগিছে, কিমান গাড়ী আহি আছে। এইখিনি হ'ল হাওৰা ব্ৰিজ কলকাতাৰ, এইটো চাওক কলকাতা হাওৰা ব্ৰিজৰ তলৰ যিখন নদী, এইখন নদী হয়, এইটো ওপৰতে উঠিছে হাওৰা ব্ৰিজ, ফলে আপোনালোকে যিখন নদীৰ ওপৰত হাওৰা ব্ৰিজ আছে, এইখন হ'ল হাওৰা ব্ৰিজ। এইফালে গাঁও চাউচ আছে মানুহে, আৰু এতিয়া আমি মুখ হাত মুখ ধুবাইছোঁ, এইটো মাছ হয়, এইটো মাছ হয়, এইটো কিমান ধুনীয়া লাগে, তাতে আমি হাত মুখ ধুলোঁ। এইফালে হ'ল হাওৰা ব্ৰিজ, মানে এইটো দেখা পাই আছে যে সেইখন হ'ল হাওৰা ব্ৰিজ, ফুৰিবলৈ ইমান ধুনীয়া চাওক। এইখন হয় নদী, এইখন মন্দিৰ হয়, ইমান ধুনীয়া চাওক, নদীৰ কাষত হাওৰা ব্ৰিজৰ তলত